মোৰ হাতত আছে ফৰিং তো নাগালেণ্ডৰ ফৰিং ফ্ৰাই নহয় এইটো দেখিবলৈ পাইছানে গাঁৱৰীৰ কাণৰ চাটনি গাঁৱৰীৰ কাণৰ চাটনি মাটিত পুতি থোৱা মাছৰ ৰেচিপি মানে ফাৰ্ষ্ট টাইম দেখি আছো মাটিত পুতি থৈছে মাছ এটো গাঁৱৰীৰ ঠেঙৰ পৰা বনোৱা হৈছে মাটিত পুতি থোৱা মাছ গাঁৱৰীৰ কাণৰ মানে এটা ৰেচিপি লগতে ফৰিং আৰু কি কি আছে মানে মই আচৰিত হৈ গৈছোঁ অসমৰ লগতে পূৰ্বাঞ্চলৰ বিভিন্ন থলুৱা খাদ্য মোৰ সন্মুখত আছে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক মানে মই নামেই শুনা নাছিলোঁ গাইজ মাটিত পুতি থৈ পেলাইও কিছুমান ৰেচিপি আছে লগতে বিভিন্ন ধৰণৰ কিছুমান ট্ৰেডিশ্যনেল খাদ্য আৰু কি কি আছিলে ফৰিং আজি আপোনালোকক এটা এনেকুৱা ধৰণৰ ভিডিঅ' দেখাম যিটো মানে মই বনাবলৈ এক্সাইটেড হৈ আছোঁ আজিৰ এই ভিডিঅ'টো ডিব্ৰুগড়ৰ পৰা হ'ব আৰু অসমৰ লগতে নৰ্থ ইষ্টৰ বিভিন্ন যেনে মিজোৰাম নাগালেণ্ড মণিপুৰ বা বিভিন্ন জাতি জনগোষ্ঠীৰ থলুৱা খাদ্যবিলাক এভেইলেবল হয় মই আছোঁ বেনৱেং দেখিবলৈ পাইছে এইখন গেট আছে এইফালেদি সোমাই যাব লাগিব আৰু ইয়াৰ লোকেশ্যনটো এইটো ডিব্ৰুগড়ৰ ফালৰ পৰা ইউনিভাৰ্চিটি যোৱা ৰাস্তা আৰু টয়টা ডিলাৰ মেইন যিটো আছে ডিব্ৰুগড়ৰ তাৰ ফ্ৰণ্টতে বেনৱেং এইখন আছে আৰু এনেকৈ বাহিৰতো বহিব পাৰিব আৰু এইখন দেখিবলৈ পাইছে এইখন পষ্টাৰ আছে আৰু ইয়াতে কি কি ইয়াৰ ট্ৰেডিশ্যনেল খানা গোটেইখিনি লাগে খানাখিনি বাহিৰত ওলাই লোৱাৰ কাৰণ হ'ল ইয়াতে লাইটিং চাইটিং যাতে ভালকৈ ডিটেইলছত দেখাব পাৰোঁ আপোনালোকক তো দেখিবলৈ পাইছে বহুত দেখিয়ে ভাল লাগি গৈছে মই ভিতৰতো আপোনালোক যেতিয়া আহিব ভিতৰত বহি পেলাই শান্তিমতে খাব পাৰিব মই ভিতৰতো আপোনালোকক দেখাইছোঁ এনেকৈ এণ্ট্ৰি কৰিব লাগিব আপোনালোকে দেখিবলৈ পাইছে আৰু এইটো হ'ল ইয়াৰে ভিতৰ ভাগ ইয়াতে বহি পেলাই আপোনালোকে ধুনীয়াকৈ খাব পাৰিব মইতো নাম কমেই কৈছোঁ মানে ইয়াতে যিমান খানা আছে ন মানে এই বাপৰে বাপ দেখিবলৈ পাইছোঁ গাহৰি চাহৰি দাদা নমস্কাৰ কুকিল্লা আছে আৰু এইফালে দাদা আছে দাদা নামটো কৈ দিয়ক আপোনাৰ নামটো অভিজিত বৰুৱা জাপানিজ কুৱেল অ'কে এইটো কি হয় দাদা এইটো আপোনাৰ শুকান মাছৰ চাটনি হয় যোনটো আপোনাৰ মণিপুৰৰ পৰা আপোনাৰ চেঙা মাছৰ কাৰী হয় যোনটো আপোনাৰ মধুলং টেঙাৰ লগত বনোৱা হয় মধুলং টেঙাৰ লগত চেঙা মাছৰ কাৰী এইটো আপোনাৰ যোনটো হাঁহৰ মাংস এইটো ডাক কুৰকুৰে ফ্ৰাই কৰিছে হাঁহৰ মাংস সৰু সৰুকৈ এইটো আপোনাৰ পৰ্ক ইষ্টিন বুলি কয় যোনটো আপোনাৰ পৰ্ক ব্লাড হয় এইটো নৰ্মেলি আছে কি হয় কি হয় এইটো পৰ্ক ব্লাড আৰু মানে ইণ্টেষ্টাইন পৰ্কৰ মানে সেই পেটৰ নাড়ী যিখিনি ভিতৰুৱা বস্তুখিনিৰ পৰা এইটো ব্লাড দি বনোৱা হয় এইটো আচ্ছা আচ্ছা পৰ্কৰ মানে তেজেৰে আৰু তেজেৰে আচ্ছা আচ্ছা পৰ্ক ব্লাডেৰে পৰ্ক ইণ্টেষ্টাইন গাইজ দেখিবলৈ পাইছেনে স্পেচিয়েল এইটো কি হয় এইটো আপোনাৰ পৰ্ক স্পেচিয়েল গ্ৰেভি হয় এইটো আপোনাৰ দুটা কম্বিনেশ্যন আছে এইটো আপোনাৰ পৰ্ক বেলিৰ লগতে অলপ কম্বিনেশ্যন আছে আচ্ছা আচ্ছা পৰ্ক বেলি এটা ৰেচিপি হয় কমপ্লিট আচ্ছা আচ্ছা এইটো আপোনাৰ চিকেন বইল হয় চিকেন বইল চিকেন বইল এইটো হাৰ্বছ এণ্ড বেম্বো চপ যোনটো আপোনাৰ নাগালেণ্ড ষ্টাইলৰ হয় নাগালেণ্ড ষ্টাইলৰ ন আৰু ইয়াতে কি আছে এইটো হৈছে আপোনাৰ পাতত দিয়া মাছ যোনটো আমাৰ অসমীয়া থলুৱা হয় আচ্ছা সৰু মাছটো সৰু মাছ হয় এইটো পাতত দিয়া মাছ মোৱা মাছ মোৱা মাছ এনে এইটো আপোনাৰ মাছৰ মাথাৰ লগত যোনটো আপোনাৰ বাঁহগছ এইটো বেম্বছত ৱাটাৰ হয় বাঁহগছৰ পানীৰ লগত এইটো আপোনাৰ মাছৰ মাথা বনোৱা হয় মানে কিছুমান এ এছ এম আৰ ভিডিঅ'ত দেখিছোঁ কিন্তু মইতো খাই পোৱা নাই এইটো কি বুলি কয় এইটো পৰ্ক লেগ চুপ হয় মানে এইটো কমপ্লিট আচ্ছা আচ্ছা এইটো গাহৰি ঠেঙৰ পৰা বনোৱা হৈছে অ'কে পৰ্ক লেগ চুপ মানে স্কচ আৰু বইল ইয়াত ডিছৰ ইয়াত স্কচ আপোনাৰ বইল আছে লগতে ইয়াত হাৰ্বছো মিক্স আছে হাৰ্বছো মিক্স আছে কিছুমান ভিডিঅ'ত দেখিছোঁ মই এইটো কিন্তু মই ট্ৰাই কৰি পোৱা নাই দেখিবলৈ পাইছে এইটো আমি খাই খাই শেষে কৰিছিলোঁ গাইজ এইটো দাদাহঁতে নতুনকৈ ট্ৰাই কৰিছে এইটো কৈ দিয়ক এইটো পৰ্ক আপোনাৰ চিপ্ছ হয় ফিংগাৰ্ছ ষ্টাইলত কটা এইটো আপোনাৰ চুঙাত দিয়া মাছ হয় চুঙাত দিয়া মাছ এইটো কি হয় দাদা এইটো হৈছে আপোনাৰ পৰ্ক স্পেচিয়েল চালাড হয় পৰ্ক চালাড পিছত মেঘালয় দখলে বুলি কয় যিটো দখলে দখলে সেইটো আমি ইয়াত মানে আমাৰ নিজৰ ষ্টাইলত বনাইছোঁ মানে দখলে ধৰা মাথা আৰু ব্ৰেইনৰ পৰা বনায় আমি সেইটো নবনাই আমি নৰ্মেলি বনাইছোঁ এইটো এটা চাউল এটা আছে এইটো খুব মানে ফেমাছ চাউল হয় আচ্ছা আচ্ছা আৰু তেওঁলোকে এইটো হেৰিটো নিদিয়ে সঁচটো নিদিয়ে গাঁত এটা খান্দি থোৱা হয় তাৰমানে তাত ধৰা অলপ ডাঙৰ ডাঙৰ কিছুমান পাথৰ ৰাখি তাত প্ৰথম জুই জ্বলোৱা হয় জুই জ্বলাই সেই যেতিয়া পাথৰখিনি গৰম হৈ যায় কয়লা হৈ ভাঙি দিয়া হয় জুইটো তাত এইটো মাছটো কলপাত দিয়ে তাত থৈ মেলি আকৌ পুতি দিয়া হয় গতিকে ৰাতিপুৱা উলিয়াই দিয়া হয় আচ্ছা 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 ৰাতি উলিয়ালে সেই তাতে সেই পাথৰটো গৰমটো ঢিতটো চেপেটা খাই এইটো পূৰা সিজি যায় মানে অ'কে মল হৈ যায় পূৰা বস্তু মানে এদিন লাগি যায় আৰু এদিন লাগি যায় ৰাতি এক ৰাতি থলে মানে একদম ভাল হয় বস্তু তোকে দেখিবলৈ পাইছে মাটিত পুতি থোৱা মাছৰ ৰেচিপি সেইটো আছে নগা পদুনা আছে তাৰপিছত এইটো মেজেঙা পাতটো আছে আৰু এটা ইয়াত হালধি কি বুলি কয় এইটো আদা ফুল এটা আছে আদা ফুল আছে তো দেখিবলৈ পাইছে পৰ্ক বইল উইথ সাতটামান মানে বেলেগ বেলেগ ধৰণৰ শাক বাঁহগাজ পানীৰ পৰা বাঁহগাজ পানী দি পিনি শুকুৱাই পিনি এইটো বনোৱা হয় এটা বাঁহগাজটো মানে বাঁহগাজৰ যিটো পানী আছে আচ্ছা আচ্ছা শুকুৱাই পেলাই বনাই ন ফিছ বইল ফিছ বইল উইথ হাৰ্বছ আৰু হাৰ্বছ আছে এইটো ফিছ বইল মাছটো হৈছে নাগালেণ্ডৰ মাছেই হয় যোনটো আচ্ছা নাগালেণ্ডৰ মাছ আপোনালোকে তো গাইজ দেখিবলৈ পাইছে শহা পহুৰ মাংস ৰেবিটৰ মাংস
কেনে কোয়া ধুনিয়াকে বনাইছে হয়া পৌর মাংস যদি আপোনালোকে খাই পোৱা নাই ইয়াতে পাই হৈছে এটা নগা মানুহৰ তা মানে জেলিয়াং মানুহ হয় জেলিয়াং মানুহৰ এটো তা মানে এটা বয়ল তা মানে বয়ল এটো হুকুৱাই লয় এবছৰটো মানে কেৰেলা ভেজ হয় এটো কেৰেলা আৰু বেঙেনা আৰু ডাংগুৰি বিলা হুকুৱাই লয় হুকুৱাই লয় হুকুৱা পিছত এক ৰাত এক দিন হুকুৱাই মেলি টান হোৱাৰ পিছত এটো বয়লটো বনায় বাগাজি বনা হয় আচ্ছা এটো তেওঁলোকৰ এটা ট্ৰেডিচনেল ড্ৰপ টাইপৰ বস্তু ইয়াত মেজেঙা পাচ্ছা দিয়া থাকে এই বস্তুটো একচুৱেলি মোৰ নাজানো এটা ৰুট এটা পায় নাগালেণ্ডত পায় এইটো আচ্ছা আচ্ছা এইটো নাগালেণ্ডৰ ৰুট নাগালেণ্ডৰ পৰা এইটো পঠিয়াইছে এইটো বনাই তেওঁলোকে পঠিয়াই পঠিয়াই দিয়ে এইটো ফৰিং ন ফৰিং এইটো নাগালেণ্ডৰ পৰা আহিছে এইটো আচ্ছা আচ্ছা তো গাইছ দেখিবলৈ পাইছে মোৰ হাতত আছে ফৰিং তো নাগালেণ্ডৰ ফৰিং চাটনি আখুনি চাটনি আখুনি শুনিছো বহুত নাগালেণ্ডৰ ফেমাছ ন আখুনি স্মোক চিকেন হয় স্মোক চিকেন নৰ্মেল চাটনি হয় মটন কবি সিম্পল ষ্টাইলৰ আৰু নৰ্মেল নৰ্মেল মটন আছে মটন কবি এইফালে আছে গাইছ দেখিবলৈ পাইছে কেকুৰা কেনেকৈ বনাইছে এইটো এইটো হৈছে আপোনাৰ এটা কমপ্লিট বইল ডিছ হয় এটো বইল ডিছ কেকুৰা বইল লেটা পলু আৰু লাই এইফালে কি আছে এইটো হৈছে গাহৰি আৰু কলডিল কলডিল আৰু অসমীয়া আচ্ছা আচ্ছা কলডিল আৰু গাহৰি অসমীয়া ষ্টাইলৰ এইটো কি হয় এইটো হৈছে স্মোক পৰ্ক উইথ ৰাজমা দাল আচ্ছা আচ্ছা ৰাজমাটো নাগালেণ্ডৰ নাগালেণ্ডৰ হয় এইটো আচ্ছা আচ্ছা মানে বিনটো আচ্ছা আচ্ছা বিনটো নাগালেণ্ডৰ তো এইটো হ'ল স্মোক পৰ্ক উইথ ৰাজমা দাল এইটো কি আছে এইটো হৈছে পৰ্ক তিল চাটনি যোনটো আমাৰ তিল চাটনি আ হা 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 তো পৰ্ক তিল চাটনিও আছে এইফালে কি আছে এইটো হৈছে আপোনাৰ ফিছ চালাড বুলি কয় ফিছ চালাড মাছৰ চালাড মাছ এটা আছে ভিতৰত কি বুলি কয় টোপোলা ফিছ স্মোক পৰ্ক উইথ আখুনি স্মোক পৰ্ক উইথ আখুনি আছে নাগালেণ্ডৰ মানে এটো আখুনি লগত বনোৱা হৈছে নাগালেণ্ডৰ এটা ফেমাছ এটো বহুত বেছি শক্ত এটা ৰেচিপি হয় মানে বহুত বেছি এটা মানে ফ্লেভাৰড ৰেচিপি হয় তাহলে দেখা আছে এইফালে কি আছে এইটো হৈছে আপোনাৰ পৰ্ক উইথ নাগা তিল পৰ্ক উইথ নাগা তিল আচ্ছা বস্তু ৰিয়াৰ হয় মানে এইটো বস্তু ফটা হয় নাযায় মানে হয় হয় পৰ্ক উইথ নাগা তিলো আছে মানে ঠাণ্ডা দিনতে পোৱা যায় গৰম দিনত এইটো নহয় আচ্ছা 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 পোৱা নাযায় মানে ওকে এইটো কি আছে পৰ্ক উইথ পামকিন যোনটো আপোনাৰ ৰঙালাওৰ লগত দেখিবলৈ পাইছে গাঁৱৰীৰ কাণৰ চাটনি গাঁৱৰীৰ কাণৰ চাটনি আছে ইয়াতে দেখিবলৈ পাইছে তো এইটো ৰিভিউ কৰিম বাৰু এইটো কি আছে চিকেন চিকেনৰ চালাড আৰু স্মোক চিকেন স্মোক চিকেন চালাড আছে এইফালে কি আছে এইটো কচু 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 গাহৰি এইফালে কি আছে এইটো হৈছে যোনটো আপোনাৰ টাৰ্কি কৈছিলে টাৰ্কি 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 মিট টাৰ্কি মিট দেখিবলৈ পাইছে গাহৰি উইথ নাগালেণ্ড চিলি এইটো হৈছে আপোনাৰ স্পেচিয়েলি মণিপুৰৰ এটা ডিছ হয় যোনটো আপোনাৰ ইৰম্বাই চাটনি ইৰম্বা চাটনি ইৰম্বাই চাটনি মণিপুৰৰ ইৰম্বা চাটনি এইটো হৈছে আপোনাৰ নাৰী চাটনি হয় কিন্তু নাৰী নাৰী এইটো জেলিয়াং মানুহ জেলিয়াং মানুহ হয়তো আচ্ছা কি হয় জেলিয়াং মানুহ নগা জেলিয়াং যিটো জাত আছে তেওঁলোকৰ এইটো চাটনি এইটো নাৰী বুলি কয় বন্ধাকবিৰ চাটনি মৃত্যু আছে এইটো হৈছে আপোনাৰ স্মোক কুচিয়া স্মোক কুচিয়া স্মোক এই যিটো আছে স্মোক কুচিয়া আৰু এইটো কি আছে এইটো হৈছে আপোনাৰ নগা তিলৰ চাটনি অ' মাই গড গাইছ আৰু এইটো বস্তু এইটো তো গাইছ এইফালে কি কি আছে এইটো কি এই চাটনি কি জানি এইটো এটা আৰু এইটো এইটো কি কয় এইটো মামিও নাজানো এইটো কি হয় বস্তুটো নাগালেণ্ডৰ এইটো হৈছে আদা ফুল আদা ফুল ন ফাৰ্ষ্ট টাইম দেখিছোঁ দেই তো দেখিবলৈ পাইছে আদা ফুল অ'কে তো গোটেইখিনি দেখাই দিছে আৰু মানে সঁচাকৈ মানে মই এনেকুৱা ব্লগ আগতে বনোৱা নাছিলোঁ ইমান ভেৰাইটি আৰু ইমান ইউনিক যিবিলাক মই আগতে শুনাও নাছিলোঁ দেখাও নাছিলোঁ কাৰণ বহুত বস্তু আছে যিটো কিলৰ আছিলে মাটিত পুতি থকা মাছ আছিলে তাৰ অকণমান লৈ লৈছো মানে এইটো ফ্লেভাৰটো অনুভৱ কৰিবলৈ মন আছে এইটো দেখিবলৈ পাইছে এইটো হ'ল ৰহি ছমাহ পুৰণি ইয়াতে এনি টাইম এভেইলেবল নহয় কেতিয়াবা কেতিয়াবা পাই যাব লেগ পৰ্ক লেগ তো গাহৰিৰ ঠেং তো গাইছ বলক এই দুখন প্লেটত লৈ লৈছো আৰু ইয়াৰে এটা বস্তু মই খাই পোৱা নাই মানে আগতে তো প্ৰথমতে এই যিটো ফৰিং সঁচাকৈ কৈছোঁ মানে ফৰিঙৰ নাম শুনিছিলোঁ একচুৱেলি বহুত জাতি জনগোষ্ঠীত খোৱা হয় ফৰিং বাপৰে বাপ কি কাৰা ফ্লেভাৰ তো দেখিবলৈ পাইছে এইটো অলপ ট্ৰাই কৰিলোঁ ঠিকে আৰু ক্ৰাঞ্চি হয় আৰু গাইছ এই যিটো দেখিবলৈ পাইছে এইটো হ'ল মাটিত পুতি থোৱা মাছ মানে এইটো যেতিয়া মই শুনিছিলোঁ তেতিয়া ভাবিছিলোঁ মাটিত পুতি থোৱানো কেনেকৈ মাছ এটা ৰেচিপি হ'ব পাৰে তো আপোনালোক বুজাইতো দিছে দাদাজনে মাটিত পুতি থৈ বনায় এইটো ৰেচিপিটো সৰু মাছৰ কাঁইট থাকে অলপ অলপ ইউনিকনেছ কিবা এটা পাইছোঁ টেষ্ট এটাত কিবা এটা বেলেগ ধৰণৰ টেষ্ট যিটো মই মানে আগতে অনুভৱ কৰি পোৱা নাই বাকী মাছটোতো মাছেই বাৰু কি বস্তু এইটো আচ্ছা আচ্ছা নগা তিলৰ চাটনি ন ইউনিক আৰু এইটো হ'ল গাহৰি কাণ গাহৰিৰ কাণ অংশটো যিটো আছে পৰ্কৰ কাণ অংশ সেইটো এনেকৈ বনোৱা হয় বহুতো জাতি জনগোষ্ঠীৰ লোকসকলে এইটো খায় গাহৰিৰ কাণটো কেনেকুৱা লাগে খায় অ' ভাই ভোট জলকীয়া দি বনাইছে বিদ্যা দাদা গাহৰিৰ কাণটো ভোট জলকীয়া দিছে ন এ ডাইৰেক্ট সোমাই দিছোঁ মই
গম নোপোৱাকে কাণটো পুৰা একো টেষ্টে নাপালোঁ বিকজ তাতে ভোট জলকীয়া দি দিছে আৰু নবাবা নিচিন্তাকৈ খাই দিছোঁ ন ভোট জলকীয়া নৰ্মেলি কেতিয়াবা কেতিয়াবা খোৱা হয় একদম কাণ চান গৰম উঠি গৈছে আপোনালোকে দেখিবলৈ পাইছে এনেকৈ জ্বলা জ্বলা লাগি থাকিলে বেছি কথা চথা ক'ব নোৱাৰি তথাপিও চেষ্টা এটা কৰি আছোঁ আপোনালোকক এটা এক্সপ্লেনেশ্যন দিবৰ কাৰণে নাজানো গোটেইখিনি ভালকৈ ক'ব পাৰোঁ নে নোৱাৰোঁ আপোনালোকে ক্ষমা কৰি দিব যদি ধৰিব এটা চেষ্টা কৰিম আৰু এইটো আছে নগা তিলৰ চাটনি দাদাজনে ইউনিকলি দিছে মোক মানে খাবৰ কাৰণে নগা তিল অলপ বেলেগ বস্তুটো মানে যিটো নগা তিলৰ চাটনি ন নৰ্মেলি তিলটো খাই পাইছোঁ ন এইটো কিবা এটা বেলেগ এটা টেষ্ট অলপ মিঠা মিঠা টেষ্ট এটা এইখিনিতে খাওঁ এইটো হ'ল ৰহি আছে ছমাহ পুৰণি ইয়াতে এইটো এভেইলেবল হ'ব বাপৰে পুৰা কাঢ়া ফ্লেভাৰ মই আগতে দুবাৰ তিনিবাৰমান খাইছোঁ এনেকৈ ৰহি আপোনালোকে ভিডিঅ'বিলাকো চাইছিলে যোৰহাট যেতিয়া গৈছিলোঁ চৰাইদেউ যেতিয়া গৈছিলোঁ খাই ভাল লাগে এইটো ছমাহ পুৰণি ফ্লেভাৰটো অলপ বেছি কাঢ়া মিঠাতে বহুতে হয়তো ভাবিব পাৰে যিসকলে এইবিলাক কেতিয়াও দেখা নাই শুনা নাই যে এইবিলাক বস্তুনো খায়নে বা কিবা খায়নে সঁচাকৈ বহুত আগৰ পৰা আমাৰ জাতি জনগোষ্ঠীসকলে বিশেষকৈ নৰ্থ ইষ্টৰ বিভিন্ন জাতি জনগোষ্ঠীসকলে এইবোৰ ধুনীয়াকৈ খাই আহিছে আৰু বেলেগ বেলেগ ধৰণৰ এটা আপুনি এইটো ক'ব গ'লে এটা ফুড কালচাৰ বুলি ক'ব লাগিব তেখেতসকলৰ পৰম্পৰা হয় অসমৰ লগতে নৰ্থ ইষ্টৰ বিভিন্ন জাতি জনগোষ্ঠী নাগালেণ্ড মণিপুৰ মিজোৰাম সকলো ধৰণৰ জাতি জনগোষ্ঠীৰ ফিউজন ফুডবিলাক ইয়াতে এভেইলেবল হয় তো আপোনালোকে যিসকলে ট্ৰাই কৰি পোৱা নাই বা দেখা নাই হয়তো আপোনালোকে ভাবিব পাৰে এইটো কথাটো মই সেইকাৰণে জনাই দিলোঁ এইবিলাক হ'ল ফুড এটা কালচাৰ হয় সেই জাতি জনগোষ্ঠীসকলৰ সেইকাৰণে মই যাতে এটা দেখাব পাৰোঁ আপোনালোকক এক্সপ্ল'ৰ কৰাব পাৰোঁ সেইকাৰণে ভিডিঅ'টো বনাই আছোঁ আৰু মোৰো মন যায় এনেকুৱা জাতি জনগোষ্ঠীসকলৰ বা ট্ৰেডিশ্যনেল ফুডবিলাক এক্সপ্ল'ৰ কৰিব তো সেয়াই মই এইটো দেখাই দিওঁ এইটো মাছ হয় ফিছ ফ্ৰাই আৰু এটা পাতৰ ধুনীয়াকৈ এনেকৈ মেৰাই দিছে তো আপোনালোক দেখাই আছোঁ কেনেকুৱা ধুনীয়া লাগিছে দেই তো সঁচাকৈ এই বস্তুটো ভাল লাগিছে এয়া মাছ দেখিবলৈ পাইছেনে ভিতৰত মাছ এইটো এইটো মাছটো ফ্ৰাই কৰিছে নেকি দাদা তো এইটো ট্ৰাই কৰোঁ শুকান কুচিয়াৰ চাটনি আগতে খাই পোৱা নাই তিল দিয়া পৰ্ক ন গাহৰি তিল তো এইটো ট্ৰাই কৰোঁ নগা তিলৰ পৰ্ক ন দাদা এই যিটো তিল আছে এইটো তিল অসমীয়া তিল এইটো নগা তিল অলপ কালাৰটো বেলেগ নেকি বেলেগ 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 আৰু এইটো এইটো কি তিল আছিলে সেই বস্তুটো আচ্ছা আচ্ছা এই নগা তিলৰ চাটনি এইটো নগা তিলেৰে বনাইছে গাহৰি তো এইটো অকণমান মই বেছি বেছি নাখাওঁ কাৰণ অলপ আগতে আৰু এটা ভিডিঅ' বনাই আছোঁ আৰু গছ এই যিটো ৰুট আছিলে দাদাজনেও নামটো নাজানে নাগালেণ্ডৰ পৰা দাদাজনক পঠাই তেখেতৰ চিনাকি আছে আচ্ছা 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 দাদাৰ ফেমিলি ঘৰে আছিলে নাগালেণ্ডৰ অ' অলপ বেলেগ ধৰণৰ কিবা এটা পাণ টাইপৰ ফ্লেভাৰ পাইছে কি হয় বস্তুটো আগতে খাই পোৱা নাই আপুনি নগা ভাই ভনীয়ে চাই আছে প্লিজ এই বস্তুটোৰ নামটো কৈ দিব আৰু কি ইয়াতে আছে এই ভাতটো মানে যিটো মণিপুৰী ৰাইচ আৰু লগত এইটো কি আছিলে দাদা এইটো নাগালেণ্ড গ্ৰীণ চিলি গ্ৰীণ চিলিৰ পৰা বনায় নাগালেণ্ডৰ আৰু আদা ফুল আদা আদা থাকে আদা ফুল আচ্ছা আদা ফুল আদা ফুল আদা ফুল আৰু মানে গ্ৰীণ চিলি সেনেকুৱা টাইপৰ বস্তু আৰু ৰাইচটো মণিপুৰী ৰাইচ ৰঙা ৰাইচ তো এইটো এনেকৈ লৈ পেলাই দুটা অলপ খাই চাওঁ কেনেকুৱা লাগে একচুৱেলি তো একচুৱেলি কি হয় গেছ কথাটো কৈ দিওঁ মই এনেকুৱা বস্তুবিলাক খাই ন সঁচাকৈ ভাল লাগে ঐ বাপৰে ৰাইচটো ভাতটো বেলেগ বেলেগ এইফালে এইটো এইটো কেনেকৈ বনাইছিলে কিন্তু এইটো কেঁকুৰাটো অঁ এইটো সেই নগা ষ্টাইলতে বনায় এইটো মানে বইল কৰিহে বনায় এইটো আচ্ছা আচ্ছা বইল কৰি বাঁহগাজ যিখিনি বইল কৰি পিনি আচ্ছা আচ্ছা নগা ষ্টাইলৰ আমি মানে এই কভাৰটো পেলাই নিদিওঁ এই কভাৰটো মানে ভিতৰত কিছুমান ক্ৰীম থাকে আচ্ছা আচ্ছা এইটো মানে এনেকৈ এইটো উলিয়াই হাতেদি উলিয়াই চোৱা তুমি ইয়াত ইয়াত ক্ৰীম অলপ আছে অ'কে অ'কে এইবিলাক এইবিলাক খাই ভাল লাগে মানে আমাৰ এনেই পেলাই দিয়া হয় মই ভাবিলোঁ সেইটোচোন খাবলৈ ভাল কাৰণে মই এইটো গোটেইটো বাকলি এইটো দিয়া আৰু দাদা এই গাহৰি আৰু কি চিকেনটো নাগালেণ্ডৰ পৰা আনে বুলি শুনিছোঁ হয় নেকি অনা হয় ব্ৰইলাৰটো স্পেচিয়েলি আমি ইউজটো খুব কমটি কৰোঁ কিন্তু মানুহে অলপ মানে ডিমাণ্ড কৰিলেহে ব্ৰইলাৰটো ইউজ কৰে এনেই নাগালেণ্ডৰ পৰা বন ৰজা বুলি এটা মুৰ্গী আছে তাৰমানে বন ৰজা বন ৰজা হয় হয় সেইটো মাংসই খোৱা এইটো লোকেল নিচিনাই এইটো আচ্ছা আচ্ছা মানে ধৰা
সেইটো বনৰজাৰ লোকেলৰ ক্ৰছ তাৰমানে নাগালেণ্ডৰ ডাঙৰ ডাঙৰ মুৰ্গীবিলাক পোৱা যায় আমাৰ ইয়াত আকৌ 900 গ্ৰাম 800 গ্ৰাম এনেকুৱা দাঁত তাতকৈ ডাঙৰ অলপ পাবলৈ দিগদাৰ হয় কিছুমান বস্তু বনাবলৈ অলপ দিগদাৰ হয় এইবিলাক বইল চইলবিলাকত চুপ বনাব পাৰি কিন্তু বইল মাংস বনাবলৈ দিগদাৰ হয় সেইকাৰণে নাগালেণ্ডৰ পৰা অনা আৰু গাহৰিটো স্পেচিয়েলি যেতিয়া ইয়াত অলপ বেমাৰ চেমাৰ হোৱা নিচিনা দেখিলে আমি নাগালেণ্ডৰ পৰা আনো নাগালেণ্ড মানে মোৰ নিজৰে ঘৰ ফাৰ্ম আছে তাত আচ্ছা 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 মোৰ মানে তাত মানে মাদানীহঁতৰ তেওঁলোকৰ তাত এইবিলাক ফাৰ্ম আছে তেওঁলোকৰ ফাৰ্মৰ পৰাই এইখিনি বস্তু অনা হয় অ'কে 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 কাৰণ এই বস্তুটো পাৰ পক্ষত মানে অলপ বেলেগ ধৰণৰ কৰিব বিচাৰিছোঁ যে এইখনৰ কথাটো কৈ দিয়ক দাদা এইখন কি হয় এনেকুৱা আমি মানে মাহেকত আমি তেনেকুৱা তিনিটামান মানে গেলা ফেষ্ট বুলি কওঁ এইটো ঘটনা বনোৱা হয় এইটো হৈ গ'ল এইটো হৈ যোৱাটো মই কৈ দিছোঁ ইয়াত আমাৰ 41টা ডিছ আছিলে 41টা ডিছ আপোনালোকে দেখিবলৈ পাইছে 41টা ডিছ আছিলে তাত আপোনাৰ দুজন মানুহ আহিব পাৰিব 600 টকাত দুজন মানুহৰ কাৰণে আপোনালোকে এজন সৰু ল'ৰা বাচ্চাও আহিব পাৰে মানে ফেমিলিৰ কাৰণে ভাল আৰু এতিয়া আৰু নেক্সট আমি কৰিছোঁ অকল ফিছ থাকিব তাত মাছ যিসকলে মাছ খাই ভাল পাব অকল তাত 16টাৰ পৰা 18টালৈকে ডিছ মাছেই থাকিব তাত মাছ মানে এইবিলাক হেৰি নাই লোকেল মাছ হয় চালানী মাছটো নহয় কিছুমান বটিয়া মাছ তোৰা মাছ বামী মাছ এইবিলাক অলপ বিচাৰি চেং মাছ শল মাছ এনেকুৱা ধৰণে আমি আৰু কিছুমান পুৰণা কিছুমান মানে যিবিলাক আমাৰ হেৰি আছে শাক চব্জিৰে গাঁৱৰ সেইটো যদি আমি আমি 16টাৰ পৰা 18টা আমি ডিছ বনাওঁ সেইটো আমি 800 টকাকৈ কৰিম বুলি ভাবিছোঁ বোলে তাৰ পৰা ময়ো বহুত শিকিলোঁ ফুড ব্লগিঙৰ ক্ষেত্ৰত বা ফুড কালচাৰৰ ক্ষেত্ৰত ইমান মজা লাগিলে তো এয়াই আছিল আজিৰ ভিডিঅ' আগৰ ভিডিঅ' চাবলৈ যদি ভাল পালে লাইক শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব যদি ছাবস্ক্ৰাইব কৰা নাই আৰু যদি ফেচবুকত চাইছে প্লিজ ফ'ল' এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব যাতে এই ব্লগটো সকলোৱে দেখা পায় যিসকলে ফুড লাভাৰ হয় ফুড কালচাৰৰ ওপৰত এটা ভাল ব্লগ আপোনালোক দিবলৈ চেষ্টা কৰোঁ তো বাই বাই টেক কেয়াৰ চক লাগিল জয় অসম বাই বাই